এছ এম জবফেকৃষ্টনলৈ পোন প্ৰথমতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি এইটো ভিডিঅ'ত এছ এছ চি জি ডি ডি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আপোনালোকৰ ফিকেল টেষ্ট ৰিটাৰ্ণ টেষ্ট লগতে মেডিকেল এক্সামিনেশ্যন হৈ গ'ল তাৰ যিটো এক্সপেক্টেড কাট অফ আছে তাৰ ওপৰত আলোচনা কৰিম আপোনালোকে যদি এইখিনি ৰেঞ্জৰ ভিতৰত নম্বৰ পাইছে তেনেহ'লে আপোনালোকৰ মেৰিট লিষ্টত নাম অহাৰ সম্ভাৱনা প্ৰায়ে আছে ত' তাৰ আগতে আমি প্ৰিভিয়াছ ইয়েৰৰ কাট অফ আৰু এইবাৰৰ কাট অফৰ মাজত কি ডিফাৰেঞ্চ দেখা যাব তাৰ বিষয়ে আলোচনা কৰোঁ প্ৰথমটো চাওক যে যিটো দুহেজাৰ চৌব্বিছ আৰু যিটো প্ৰিভিয়াছ ইয়েৰ যিটো ভেকেঞ্চিৰ যদি আমি তুলনা কৰোঁ ভেকেঞ্চিৰ ক্ষেত্ৰত যোৱা বছৰ আছিলে প ফিফটি থাউজেণ্ড ওৱান হাণ্ড্ৰেড এইট্টি চেভেন আৰু এইবাৰৰ যদি আমি ভেকেঞ্চিৰ সংখ্যা তুলনা কৰোঁ তেনেহ'লে এইবাৰৰ যিটো ভেকেঞ্চিটো ফৰ্টি ছিক্স থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছেভেণ্টিন যোৱা বছৰ অৱশ্যে যিটো ভেকেঞ্চি আছিলে সেইটো ফ'ৰ্টি ছিক্স থাউজেনৰ পৰা ফ'ৰ থাউজেণ্ড আকৌ ইনক্ৰিজ কৰা হৈছিলে ফিফটি থাউজেণ্ড হৈছিলে এইবাৰ যদি ইনক্ৰিজ কৰে কেণ্ডিডেটছসকলৰ বাবে খুবেই ভাল কথা ইনক্ৰিজ যিকোনো সময়তে কৰিব পাৰে গতিকে বৰ্তমানলৈকে যিটো ভেকেঞ্চিৰ সংখ্যা সেইটো ফৰ্টি ছিক্স থাউজেণ্ডে আপোনালোকে মানি লওক অৰ্থাৎ তুলনামূলকভাৱে যোৱা বছৰতকৈ ফ'ৰ থাউজেণ্ড যিটো পোষ্ট আছে সেইটো কম আছে আৰু যোৱা বছৰৰ যিটো কাট অফ আছিলে সেই কাট অফৰ লগত এইবাৰৰ বহুত সাল সলনি দেখা গৈছে যিটো আপোনালোকৰ যোৱা বছৰৰ যিটো ৰিটাৰ্ণ এক্সামৰ কাট অফ আছিলে সেইটো বেলেগ আছিলে মেডিকেল এক্সামৰ বাবে যিটো মাতিছিলে সেইটো বেলেগ আছিলে বা ফিজিকেল এক্সামৰ বাবেও বেলেগকৈ মাতিছিলে আৰু ফাইনেল কাট অফো বেলেগকৈ ওলাইছিলে কিন্তু এইবাৰ যিটো কাট অফ হ'ল এইটো ডাইৰেক্ট ফাইনেল কাট অফৰ ভিত্তিত হৈছে ইয়াৰ নেকি আপোনালোকে যিটো ফিজিকেল ৰিটাৰ্ণ একজাম দিছে ফিজিকেল টেষ্ট দিছে আৰু ফিজিকেল টেষ্টৰ পিছতে আপোনালোকৰ যিটো মেডিকেল এক্সামিনেশ্যন হৈছে তাত কাট অফত লৈ মতা নাই অৰ্থাৎ এটাই কাট অফ হৈছে বৰ্তমানলৈকে যিসকল কেণ্ডিডেটছে যিমানখিনি নম্বৰ পাইছে ছিক্সটি হওক ছিক্সটি টু হওক তো সেইখিনিৰ ভিতৰত আপোনালোকক মেডিকেল একজামিনেশ্যনলৈ মাতিছে কিন্তু এতিয়া ইয়াতে এটা বস্তু নিৰ্ভৰ কৰিব যে আপোনালোকৰ যিটো মেডিকেল এক্সামিনেশ্যন আছে সেই মেডিকেল এক্সামিনেশ্যনৰ ভিত্তিত কিমান কেণ্ডিডেটছে পাছ কৰিছে আৰু সেই পাছ কৰা কেণ্ডিডেটছৰ ভিতৰত কিমান কেণ্ডিডেটছে নম্বৰ পাবলৈ সক্ষম হৈছে কিমান নম্বৰ তাৰ ওপৰত আপোনালোকৰ কাট অফটো ডিপেণ্ড এপন কৰিব কাৰণ এটা ভেকেঞ্চিৰ বিপৰীতে আপোনালোকক এজনহে প্ৰাৰ্থী ৰাখিব এতিয়া এটা ভেকেঞ্চিৰ বিপৰীতে কিমানজন কেণ্ডিডেটছ মেডিকেল এক্সামিনেশ্যন ক্ৰেক কৰিছে সেইটো একজেক্টলি ক'ব পৰা নাযাব গতিকে আপোনালোকৰ যিটো আল্টিমেটলি যোৱা বছৰতকৈ যিটো এইবাৰৰ কাট অপ সেইটো তুলনামূলকভাৱে অলপ বেছি হোৱাহে দেখা যাব আপোনালোকৰ কি কি কেনেকুৱা ধৰণৰ কাট অপ হ'ব পাৰে মই কেটেগৰী ৱাইজ এছামৰ বাবে মই দিছোঁ চাওক আপোনালোকৰ যদি আমি প্ৰথমতে যদি আমি ই ডাব্লিউ এছ কেণ্ডিডেটছসকলৰ বাবে চাওঁ যে প্ৰিভিয়াছ ইয়েৰৰ যিটো ই ডাব্লিউ এছ কেণ্ডিডেটছ আছিল এইট্টি ওৱান পইণ্ট ছিক্স এইট আছিল আৰু এতিয়া যদি আপোনালোকে এইট্টি এইটৰ পৰা নাইণ্টি টু আপোনালোকে ধৰি লওক ঠিক তেনেদৰে বি এছ এফৰ ক্ষেত্ৰত আপোনালোকৰ ই ডাব্লিউ এছ জেনেৰেল ডিষ্ট্ৰিক্টৰ আছিলে ছিক্সটি থ্ৰী আৰু এইবাৰ ছিক্সটি এইটৰ পৰা ছেভেণ্টি ফ'ৰ ধৰি লওক ই ডাব্লিউ এছ বৰ্ডাৰৰ কাৰণে আছিলে বি এছ এফ ফিফটি টু পইণ্ট টু টু ফিফটি এইট পইণ্ট টু টু আৰু এইবাৰ আপোনালোকে ছিক্সটি ছিক্স পইণ্ট ছেভেন জিৰ' ধৰি লওক ছিক্সটি ছিক্সৰ পৰা ছেভেন জিৰলৈকে তাৰপিছত চি এছ এফত যিটো ই ডাব্লিউ এ জেনেৰেল ডিষ্ট্ৰিক্টৰ বাবে আছিলে সেইটো আছিলে ছেভেণ্টি ওৱান পইণ্ট ওৱান টু এইবাৰ ছেভেণ্টি এইটৰ পৰা এইট্টি টু আশা কৰিব পাৰি চি এছ এফ ঠিক তেনেদৰে বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ অলপ কম যোৱা দেখা যায় ছিক্সটি ছিক্স পইণ্ট থ্ৰী ফাইভ যোৱা বছৰ আছিলে এইবাৰ হ'ব ছেভেণ্টি ওৱানৰ পৰা ছেভেণ্টি ছিক্স অহা পাব চি আৰ পি এফৰ ক্ষেত্ৰত ই ডাব্লিউ এছ জেনেৰেল ছিক্সটি থ্ৰী পইণ্ট ফাইভ ফ'ৰ দেখা গৈছিলে এইবাৰ আপোনালোকে ছেভেণ্টি পইণ্ট ছেভেন ফ'ৰ মাৰি লওক ঠিক তেনেদৰে আপোনালোকৰ যিটো চি আৰ পি এফ আছিলে সেই চি আৰ পি এফৰটো আপোনালোকে ছিক্সটি ফ'ৰৰ পৰা ছিক্সটি এইট ধৰি লওক ঠিক তেনেদৰে আপোনালোকে যদি আই টি পি পিৰ ক্ষেত্ৰত চাওঁ আই টি পি পিৰ ক্ষেত্ৰত আপোনালোকে ই ডব্লিউ এছৰ ছিক্সটি থ্ৰী পইণ্ট ফ'ৰ ছিক্স গৈছিলে এইবাৰ ছিক্সটি নাইনৰ পৰা ছেভেণ্টি থ্ৰী ধৰি লওক এছ এছ বি ঠিক তেনেদৰে ই ডব্লিউ এছ জেনেৰেল ডিষ্ট্ৰিক্টৰ কাৰণে গৈছিলে ছেভেণ্টি নাইন পইণ্ট ফ'ৰ ফ'ৰ এইবাৰ এইট্টি ফাইভৰ পৰা এইট্টি এইট ধৰি লওক এছ এছ বি ই ডব্লিউ এছ বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ বাবে গৈছিলে ছেভেণ্টি ওৱান পইণ্ট ছেভেন ফ'ৰ এইবাৰ ছেভেণ্টি চেভেনৰ পৰা এইট্টি টু ধৰি লওক এছাম ৰাইফল অ' বি চি জেনেৰেল এইট্টি থ্ৰী পইণ্ট নাইন ছিক্স আছিলে এইবাৰ এইট্টি নাইনৰ পৰা নাইণ্টি ফ'ৰ ধৰি লওক বি এছ এফ অ' বি চি জেনেৰেল যিটো আছিল সেইটো ছিক্সটি থ্ৰী পইণ্ট ফ'ৰ ফাইভ গৈছিলে এইবাৰ ছেভেণ্টিৰ পৰা ছেভেণ্টি ফাইভলৈ ধৰি লওক চি এছ এফ অ বি চি যিটো জেনেৰেল ডিষ্ট্ৰিক্টৰ আছিলে সেইটো ছেভেণ্টি ছিক্স পইণ্ট ছিক্স থ্ৰী গৈছিলে এইবাৰ এইট্টি টুৰ পৰা এইট্টি এইট ধৰি লওক আপোনালোকে ঠিক তেনেদৰে আপোনালোকৰ যিটো চি আছে বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ বাবে যিটো আছিলে ছেভেণ্টি পইণ্ট থ্ৰী এইট গৈছিলে আৰু এইবাৰ আপোনালোকে ছেভেণ্টি ছিক্সৰ পৰা এইট্টি ধৰি লওক নেক্সট যদি আমি আই টি বি পিৰ ক্ষেত্ৰত চাওঁ আই টি বি পিৰ অ বি চি চেম বি বি চিয়ে চলি আছে বৰ্তমান ছিক্সটি চেভেন যোৱা বছৰ আছিলে এইবাৰ ছেভেনটি টুৰ পৰা ছেভেণ্টি ছিক্স এছ এছ বি যিটো আছে অবিচি জেনেৰেল ডিষ্ট্ৰিক্টৰ কাৰণে এইট্টি ছিক্স পইণ্ট এইট এইট যোৱা দেখা গৈছিল এইবাৰ নাইণ্টি ওৱানৰ পৰা নাইণ্টি ফাইভ ধৰি লওক এছ এছ বি ও বি চি বৰ্ডাৰৰ কাৰণে এইট্টি টু পইণ্ট ফাইভ নাইন গৈছিলে এইবাৰ এইট্টি ছিক্সৰ পৰা নাইণ্টি ধৰি লওক এছাম ৰাইফলছ যিটো এছ চি জেনেৰেল ডিষ্ট্ৰিক্টৰ গৈছে এইটো জি ফ'ৰ জেনেৰেল ডিষ্ট্ৰিক্টৰ কাৰণে গৈছে এইট্টি টু পইণ্ট থ্ৰী নাইন এইবাৰ এইট্টি চেভেনৰ পৰা নাইণ্টি টু ধৰি লওক বি এছ এফ এছ চি জেনেৰেল যিটো আছিলে ছিক্সটি ফ'ৰ পইণ্ট এইট ছিক্স এইবাৰ ছেভেন্টিৰ পৰা ছেভেন্টি ফ'ৰ বি এছ এফ এছ চি বৰ্ডাৰৰ ছিক্সটি ওৱান পইণ্ট ফাইভ ছেভেন গৈছিলে এইবাৰ ছিক্সটি ছিক্সৰ পৰা ছেভেণ্টি টু ধৰক চি এছ এফ যিটো এছ চি জেনেৰেলৰ কাৰণে গৈছিলে সেইটো গৈছিলে ছেভেণ্টি ফ'ৰ পইণ্ট ছেভেন ছিক্স আৰু এইবাৰ আপোনালোকে ছেভেণ্টি এইটৰ পৰা এইট্টি টু ধৰিব পাৰে নেক্সট যদি আমি চাওঁ চি এছ এফৰ এছ চি বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ বাবে ছিক্সটি নাইন গৈছিলে এইবাৰ ছেভেণ্টি ফ'ৰৰ পৰা ছেভেণ্টি এইট মানি লওক চি আৰ পি এফ এছ চি জেনেৰেল গৈছিলে ছিক্সটি ফাইভ পইণ্ট এইট ছেভেন এইবাৰ ছিক্সটি নাইনৰ পৰা ছেভেণ্টি থ্ৰী যোৱাৰ সম্ভাৱনা আছে চি আৰ পি এফ এছ চি বৰ্ডাৰৰ কাৰণে ছিক্সটি ওৱান পইণ্ট ফাইভ নাইন গৈছিলে এইবাৰ ছিক্সটি চেভেনৰ পৰা ছেভেণ্টি ওৱান যাব পাৰে আই টি বি পি এছ চি জেনেৰেল ছিক্সটি ফ'ৰ পইণ্ট এইট ফাইভ গৈছিলে এইবাৰ ছেভেণ্টিৰ পৰা ছেভেণ্টি ফ'ৰ যাব পাৰে এছ এছ বি যিটো এছ চি জেনেৰেল ছেভেণ্টি এইট পইণ্ট থ্ৰী ফ'ৰ গৈছিলে এইবাৰ এইট্টি টুৰ পৰা এইট্টি ছিক্স যাবৰ সম্ভাৱনা আছে এছ এছ বিৰ যিটো এছ চি বৰ্ডাৰ আছিলে সেইটো ছেভেণ্টি ছিক্স পইণ্ট ওৱান ফাইভ গৈছিলে এইবাৰ এইট্টি ওৱানৰ পৰা এইট্টি ছেভেন ধৰি থাকক এছাম ৰাইফল এছ চি যিটো জেনেৰেল ডিষ্ট্ৰিক্টৰ ছেভেণ্টি নাইন পইণ্ট এইট টু গৈছিলে এইবাৰ আপোনালোকে এইট্টি ফাইভৰ পৰা নাইণ্টি টু নাইণ্টি ধৰিব পাৰে নেক্সট যদি আমি বি এছ এফৰ ক্ষেত্ৰত চাওঁ যে এছ টি জেনেৰেল ডিষ্ট্ৰিক্ট ছিক্সটি ফ'ৰ গৈছিলে এইবাৰ ছিক্সটি নাইনৰ পৰা ছেভেণ্টি টু ধৰক বি এছ এফ ঠিক তেনেদৰে এছ টি বৰ্ডাৰ ছিক্সটি ওৱান পইণ্ট ফাইভ নাইন গৈছিলে এইবাৰ ছিক্সটি ফাইভৰ পৰা ছিক্সটি চেভেনৰ ভিতৰত থাকিব চি এছ এফ এছ টি জেনেৰেল ডিষ্ট্ৰিক্ট ছেভেন্টি ওৱান পইণ্ট টু টু গৈছিলে এইবাৰ ছেভেণ্টি ফাইভৰ পৰা ছেভেণ্টি এইট ধৰক চি এছ এফ এছ টি বৰ্ডাৰৰ কাৰণে ছিক্সটি ছিক্স পইণ্ট এইট জিৰ' গৈছিলে এইবাৰ ছেভেণ্টি ওৱান পৰা ছেভেণ্টি ফ'ৰ ধৰক ঠিক তেনেদৰে চি আৰ পি এফ যিটো আছে সেইটো এছ টি জেনেৰেলৰ কাৰণে ছিক্সটি ফাইভ পইণ্ট ফাইভ নাইন গৈছিলে এইবাৰ ছিক্সটি নাইনৰ পৰা ছেভেণ্টি থ্ৰী ধৰক আৰু চি আৰ পি এফ যিটো গৈছিলে এছ টি বৰ্ডাৰৰ কাৰণে ছিক্সটি টু পইণ্ট থ্ৰী গৈছিলে এইবাৰ ছিক্সটি ফাইভৰ পৰা ছেভেণ্টি ধৰক ঠিক তেনেদৰে আই টি বি পি এছ টি জেনেৰেল ডিষ্ট্ৰিক্ট যিটো আছে সেইটো ছিক্সটি ফ'ৰ পইণ্ট ছেভেন থ্ৰী গৈছিলে আৰু এইবাৰ ছিক্সটি ফাইভৰ পৰা ছেভেণ্টি ধৰিব পাৰে নেক্সট এছ এছ বি যিটো হয় এছ এছ বিৰ যিটো এছ টি জেনেৰেল ডিষ্ট্ৰিক্ট আছে সেইটো ছেভেণ্টি টু পইণ্ট ছেভেন এইট যোৱা দেখা গৈছিল এইবাৰ ছেভেণ্টি চেভেনৰ পৰা এইট্টি ওৱান ধৰক এছ এছ বি এছ টি বৰ্ডাৰ ডিষ্ট্ৰিক্টৰ বাবে ছিক্সটি এইট পইণ্ট ছিক্স নাইন গৈছিল এইবাৰ ছেভেণ্টি থ্ৰীৰ পৰা ছেভেণ্টি চেভেন ধৰি লওক ঠিক তেনেদৰে এছাম ৰাইফলৰ যদি আমি জেনেৰেল কেণ্ডিডেটছসকলৰ বাবে চাওঁ অৰ্থাৎ ইউ আৰ ত' ইউ আৰ নাইণ্টি টু পইণ্ট থ্ৰী এইট যোৱা দেখা গৈছিলে সেই হিচাপত এতিয়া নাইণ্টি এইটৰ পৰা এশ ক্ৰছ কৰিব এইবাৰ ঠিক তেনেদৰে বি এছ এফ যিটো আছে ইউ আৰ জেনেৰেল ডিষ্ট্ৰিক্ট ছেভেণ্টি ফ'ৰ পইণ্ট জিৰ' ছিক্স গৈছিলে এইবাৰ ছেভেণ্টি এইট পইণ্ট এইট থ্ৰী কাৰণ আনৰিজাৰ্ভ কেটেগৰীত সদায় কম্পিটিশ্যনটো হাই যোৱাই দেখা যায় তো বি এছ এফত ঠিক তেনেদৰে যিটো আছে আপোনালোকে ইউ আৰৰ ছিক্সটি এইট পইণ্ট ছেভেন ছিক্স আছিলে এইবাৰ ছেভেণ্টি টুৰ পৰা ছেভেণ্টি চেভেন ধৰক চি এছ এফত যিটো আছিলে এইট্টি ফাইভ আছিলে এইবাৰ নাইণ্টিৰ পৰা নাইণ্টি ছিক্স আশা কৰিব পাৰে চি এছ এফত ইউ আৰ বৰ্ডাৰ ডিষ্ট্ৰিক্টো ছেভেণ্টি ছেভেন পইণ্ট থ্ৰী ফাইভ আছিলে এইবাৰ এইট্টি ওৱানৰ পৰা আপোনালোকে এইট্টি ফাইভ আশা কৰিব পাৰে নেক্সট আপোনালোকৰ যিটো চি আৰ পি এফ আছিলে চি আৰ পি এফ ছিক্সটি ফাইভ পইণ্ট ফাইভ নাইন গৈছিলে এইবাৰ ছেভেণ্টি ওৱানৰ পৰা ছেভেণ্টি ফাইভ ধৰক চি আৰ পি এফ ঠিক তেনেদৰে ইউ আৰ বৰ্ডাৰ ডিষ্ট্ৰিকৰ কাৰণে ছিক্সটি টু পইণ্ট থ্ৰী জিৰ' গৈছিলে এইবাৰ ছিক্সটি ছিক্সৰ পৰা ছেভেণ্টি টু মানি হওক আই টি বি পি যিটো আছিলে ইউ আৰৰ কাৰণে ছিক্সটি ফ'ৰ পইণ্ট ছেভেন থ্ৰী গৈছিলে এইবাৰ ছেভেণ্টি পৰা ছেভেণ্টি ছিক্স ধৰক এছ এছ বিৰ যিটো আছিলে ইউ আৰৰ কাৰণে নাইণ্টি নাইন গৈছিলে আৰু এইবাৰ এশ পাঁচৰ পৰা আপোনালোকে এশ দহৰ ভিতৰত দেখা পাব পাৰে ইয়াৰ যিটো কাট অফ আছে ঠিক তেনেকৈ এছ এছ বি ইউ আৰ বৰ্ডাৰ ডিষ্ট্ৰিক্টত নাইণ্টি টু পইণ্ট থ্ৰী নাইন গৈছিলে এইবাৰ নাইণ্টি এইটৰ পৰা এশ চাৰি আপোনালোকে ধৰি থ'ব পাৰে আপোনালোকে ইয়াতকৈ যদি অলপ কম নম্বৰো আছে তেনেহ'লে হতাশ বা নিৰাশ হোৱাৰ কোনো প্ৰয়োজন নাই আপোনালোকৰ নাম নিশ্চয়কৈ আহিব পাৰে আমি এইটো এক্সপেক্টেড কাট অফৰ ওপৰত এক ধাৰণা কৰিছোঁ যে যদিহে আপোনালোকে এইখিনি নম্বৰৰ ভিতৰত আছে তেনেহ'লে আপোনালোকৰ যিটো মেৰিট লিষ্টত নাম হোৱাৰ সম্ভাৱনা প্ৰায়ে বেছি আছে গতিকে আপোনালোকে আশা এৰি নিদিব যেতিয়ালৈকে ফাইনেল মেৰিট লিষ্ট নাহে নিশ্চয় আপোনালোকৰ ফাইনেল লিষ্টত নাম আহক মোৰ ফালৰ পৰা শুভকামনা থাকিল আৰু যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব